Hello everyone, আমাৰ daily current affairs ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। সো দেৰি নকৰি আৰম্ভ কৰো। প্ৰথম টপিকটো আছে ইয়াত আমাৰ ৰাজ্যসভা মেম্বাৰ্স PM নৰেন্দ্ৰ মোদী hailed the contribution of 4 newly nominated Rajya Sabha members. Hailed মানে হৈছে appreciate কৰা বা acknowledge কৰা বা অসমীয়াত যদি ক'বলৈ বিচাৰো প্ৰশংসা কৰা কিহৰ কাৰণে কৰিছে তেওঁলোকে যি সাৰ্ভিস দিছে ডিপ্লোমেসি ল পাব্লিক লাইফ একাডেমিয়াত তেওঁলোকৰ যি কন্ট্ৰিবিউশন আছে তাৰ বাবে এপ্ৰিচিয়েট কৰিছে কাক কৰিছে হৰ্ষবৰ্ধন শৃংলা উজ্জ্বল নিকম সি সদানন্দন মাষ্টাৰ এণ্ড মীনাক্ষী জৈনক সো এটো নিউজৰ পৰা আমাৰ কেনেকুৱা টাইপৰ কোৱেশ্চন আহিব পাৰে ডাইৰেক্টলি নিউজটোৰ পৰা কোৱেশ্চন নাহিলেও তাৰ ৰিলেটেড টপিকছ কিনিৰ পৰা কোৱেশ্চন আহিব পাৰে যেনেকৈ ৰাজ্যসভাৰ পৰা বা নমিনেটেড মেম্বাৰ্ছৰ পৰা তেনেকুৱা টাইপৰ কোৱেশ্চনছ আহিব পাৰে আমি এটা MCQ কৰিম ইয়াতে So, কি কৈছে consider the following statements regarding the nominated members of the Rajya Sabha কিহৰ কাৰণে কৈছে nominated members ওপৰত statements কেটা দিছে তিনটা statement দিয়া হৈছে আৰু আমি কি কৰিব লাগিব which of the statement given above is are not correct so ইয়াত আমাক incorrect statement to বিচাৰি উলিয়াব কৈছে not correct বুলি কৈছে কিছুমানত আমাক correct to বিচাৰি উলিয়াব দিয়ে কিছুমানত not correct to বিচাৰি উলিয়াব দিয়ে so যেতিয়া আমি কোৱেশ্চনটো কৰিম ফাৰ্ষ্টত আমি কোৱেশ্চনটো পঢ়াৰ পিছত আমি এইটো কোৱেশ্চন পঢ়িম আমাৰ পৰা কি বিচাৰিছে কি হুদিছে আমাক কাৰেক্ট হুদিছে নে ইনকাৰেক্ট হুদিছে তাৰ পিছত আমি স্টেটমেন্টস কিটা পঢ়িম ঠিক আছে সো আমাৰ ফাৰ্স্ট স্টেটমেন্টটো কি আছে দ্য প্ৰেসিডেন্ট অফ ইন্ডিয়া নমিনেটস 12 মেম্বাৰ্স to the Rajya Sabha under Article 80 of the Constitution. So, ইয়াত কৈছে President of India 12 গৰাকী members nominate কৰিব পাৰে কোনটো আৰ্টিকেলৰ আন্ডাৰত 80 আৰ্টিকেল 80 আন্ডাৰত সো আমি ইয়াৰ পৰা গম পাইছো যে আমি ৰাজ্য সভাৰ লগত ৰিলেটেড আৰ্টিকেলছ খিনি চাব লাগিব ঠিক আছে ইয়াত 80 টো দিছে আৰু এটো সেন্টেন্সটো কাৰেক্ট হয় কাৰণ Article 80 আন্ডাৰত প্ৰেসিডেন্টে এটো পাৱাৰ পাই টু নমিনেট 12 মেম্বাৰ্স টু দ্য ৰাজ্য সভা ঠিক আছে নেক্সট অপশনটো কি আছে nominated members are not allowed yet not বুলি কৈছে হা not allowed to vote in the election of the vice president of India so কৈছে যে nominated members খিনি allowed নকৰে কি কৰিবলৈ vote কৰিবলৈ vice presidentৰ ইলেকশনত কিন্তু এটো ইনকাৰেক্ট হয় প্ৰেসিডেন্টৰ ইলেকশনত ভোট কৰিবলৈ এলাউ নকৰে কিন্তু ভাইস প্ৰেসিডেন্টৰ ইলেকশনত ভোট কৰিবলৈ এলাউ কৰে সো অপশন বি টু ইনকাৰেক্ট ঠিক আছে নেক্সট কি আছে nominated members are appointed from the fields such as science art literature and social service এটা বিজ্ঞান কলা সাহিত্য বা সমাজ সেৱাৰ এইখিনি বিভাগৰ পৰা কি কৰে নমিনেটেড মেম্বাৰ্স খিনিক এপইন্ট কৰে বুলি কৈছে এটো কাৰেক্ট হয় এটো 100% কাৰেক্ট হয় সো আমাৰ ইয়াত ইনকাৰেক্ট সেন্টেন্স কোনটো অপশন বি2 ফার্স্ট টু কারেক্ট হয় থার্ড টু কারেক্ট হয় সেকেন্ড টু কি হল ইনকারেক্ট হল সো যেহেতু আমাক ইয়াত ইনকারেক্ট সেন্টেন্স টু বিচাৰিব দিছে সো আমাৰ অপশন গিটা কোনটো কারেক্ট হ'ব 2 only নে 1 and 2 only নে 1 and 3 only নে none of the above যেহেতু অকল এটা ইনকারেক্ট পাইছো তেতিয়া হলে কি হ'ব 2 only ঠিক আছে নেক্সট আমি চাও নেক্সট কি কৈছে AI powered TB kit ইন্ডিয়ায়ে নতুনকে কি ইন্ট্ৰোডিউস কৰিছে বুলি কৈছে AI powered portable diagnostic kit এটা ইন্ট্ৰোডিউস কৰিছে কিহৰ কাৰণে টিউবাৰকুলোসিছৰ কাৰণে টিবি কাৰণে portable মানে হৈছে যোনটো সহজে ক্যাৰি কৰিব পাৰে আন ঠাইৰ পৰা এটা ঠাইৰ পৰা আন এটা ঠাইলৈ নিব পাৰে তাক আমি portable বুলি কওঁ কিহৰ এগেইনষ্টত ফাইট কৰিবলৈ টিউবাৰকুলোসিছ টিবি এগেইনষ্টত ফাইট কৰিবলৈ আৰু এইটোৱে কি কাৰণে সহায় কৰে ফাস্টাৰ আৰু আৰ্লিয়াৰ ডিটেকচন অফ দা ডিজিজ এটো ডায়াগনস্টিক কিটে আমাক ফাস্ট আৰু আৰ্লিয়াৰ ডিটেকচন কৰিবলৈ সোনকালে ডিজিজটো ডিটেক্ট কৰিবলৈ সহায় কৰে আৰু এটো AI পাৱাৰ্ড হয় আৰ্টিফিশিয়াল AI মানে হৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স আমি দেখিছো এতিয়া AI ওপৰত AI থ্ৰু দি বহুত ডেভেলপমেন্ট হৈছে বহুত চেঞ্জেস আহিছে সো AI বিষয়ে আমি জানিব লাগিব অলপ সো কি কৈছে AI পাৱাৰ্ড টিবি কিট বুলি কৈছে সো আমি ইয়াৰ পৰা তিনটা পইণ্ট মনত ৰাখিব লাগিব AI দেন পোৰ্টেবল তাৰ পিছত কিহৰ কাৰণে ডিজিজটো কি টিবি
তাৰপিছত কি কৰে ফাৰ্ষ্টাৰ এণ্ড আৰ্লিয়াৰ ডিটেকশ্যন কৰে ডিজিজৰ চ' ইয়াৰ ৰিলেটেড এটা কুৱেশ্যন চাম ঠিক আছে Consider the following statements regarding India's new AI-powered TB detection kit. So, new AI-powered TB detection kit tour বিষয়ে তিনটা statement দিছে হেগিটা আমি correct হয় নাই চাব কৈছে which of the statements given above is are correct আমাক ফাৰ্ষ্টৰ কুৱেশ্যনটোত incorrect সুধিছিলে এটা সেকেন্ডটোত কি সুধিছে correct সুধিছে so এটো কি সুধিছে এটো ভুল কৰিলে কিন্তু আমাৰ গতে আনসাৰটোৱে ভুল হৈ যাব ঠিক আছে সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে the kit is designed to enable early and rapid detection of tuberculosis in remote and rural areas so yes kit to kihor karne design korise early and rapid detection or karne design korise jihetu kit to portable hoy so remote aru rural areas so to easily ami use koribo parim so yes eto correct hobo next ki ase it uses artificial intelligence to interpret chest x-rays and sputum samples for diagnosis so artificial intelligence to AI powered hoy boli ami gom paiswe so এখিনি আৰ্টিফিশিয়াল ইন্টেলিজেন্স ইউজ কৰি কি কৰে চেষ্ট এক্সৰেস লয় আৰু স্পুটাম স্যাম্পলস মিউকাস যোনটো আছে হেতুৰ স্যাম্পল লয় ফৰ ডায়াগনোসিস ঠিক আছে সো এটো কারেক্ট হল নেক্সট তো কি আছে দা AI based kit requires full scale laboratory infrastructure to function effectively eto kite full scale laboratory infrastructure lage boli koise ki koribo karne effectively function koribo karne kintu hetu hoy jano নহয় কাৰণ যেহেতু এটো পোর্টেবল হয় তাৰ কাৰণে আমাক ফুল স্কেল ল্যাবৰেটৰি না লাগিব পোর্টেবল যদি ফুল স্কেল ল্যাবৰেটৰি লাগিলে হয় তেতিয়া পোর্টেবল হ'ব নোৱাৰিলে হয় না নহয় যদি ততেটো আমি ফুল স্কেল ল্যাবৰেটৰি না পাও ঠিক আছে সো এটো স্টেটমেন্ট ইনকারেক্ট হয় যেহেতু এটো পোর্টেবল হয় সো ইট ডাজ নট ৰিকুয়াৰ full scale laboratory infrastructure ঠিক আছে সো কোনটো কারেক্ট হ'ব আমাক কারেক্ট সুধিছে যেতিয়া আমাক অপশন A আৰু B to correct হয় so option A will be correct 1 and 2 only ঠিক আছে next আমি চাও so আমাৰ ইয়াত হদা এটা মেইনস কোৱেশ্যনো মেইনসৰ কোৱেশ্যনো ইনক্লুড কৰিম যোনটো তোমালোকে প্ৰ্যাকটিস কৰিব পাৰিবা এডিটৰিয়েলৰ সহায় লৈ পেলা তোমালোকে আনসাৰটো লিখিব পাৰিবা বা ইন্টাৰনেটৰ সহায়ও ল'ব পাৰিবা কিন্তু ৰেগুলাৰ যদি এটো প্ৰ্যাকটিস কৰা তোমালোকৰ কাৰণে হেল্পফুল হ'ব দ্যাটস অল ফৰ টুডে থ্যাংক ইউ